পাছৰ পৰা দহ লাখ টকা ইনভেষ্ট কৰে বিয়াখনত কিন্তু যেতিয়া ফটোগ্ৰাফাৰক দিব লাগে তেতিয়াহে পইচা নহয় মানুহৰ ফটো মাৰক দাদা ইমান কষ্ট কৰাৰ পিছত পইচা সুধিলে বিভিন্ন ধৰণৰ কথা কয় আপোনাৰ অকাত নাই তেনেহ'লে ফটোগ্ৰাফাৰ বিয়া হওক যিকোনো অনুষ্ঠানত নামাতিব বিয়া বা যিকোনো অনুষ্ঠানত ফটোগ্ৰাফাৰ মতাৰ আগতে আপুনি

নাই তেনেহ'লে বিয়া বা যিকোনো অনুষ্ঠানত ফটোগ্ৰাফাৰ আপোনালোকে নামাতিবা মই সকলো মানুহক কোৱা নাই যিসকল কিছুমান মানুহক কৈছোঁ যে এই কথাটো য'ত আপোনালোকে অঁকাত নাই তেনেহ'লে ফটোগ্ৰাফাৰ বিয়া হওক যিকোনো অনুষ্ঠানত নামাতিবা আমাৰ আমি বহুত কষ্ট কৰোঁ এখন বিয়াত গৈ ৰাতিপুৱা দহটাত গৈ ৰাতি দুটা তিনিটা বাজি যায় তাৰপিছত যেতিয়া আমি ফটো ভিডিঅ'বোৰ দিওঁ পইচা দিয়াৰ টাইমত বহুত অভিযোগ দেখায় ফোন কাটি দিয়ে বা আজি দিম কালি দিম এনেকৈ বহুত অভিযোগ দেখায় তেনেহ'লে আপোনালোকে সেইসকল মানুহক কৈছোঁ যদি আপোনালোকে ফটোগ্ৰাফাৰ মাতা যদি পইচা দিব নোৱাৰে তেনেহ'লে নামাতিবা আৰু বিয়াখন পাঁচৰ পৰা দহ লাখ টকা ইনভেষ্ট কৰে বিয়াখনত কিন্তু যেতিয়া ফটোগ্ৰাফাৰক দিব লাগে তেতিয়াহে পইচা নহয় মানুহৰ ভাইটি বাজেট মিলিল বা পইচা তেতিয়াহে মানে পইচা নহয় বাকী সঁঠাকি যায় হা তেনেকুৱা নকৰে কিন্তু ফটোগ্ৰাফাৰ আজাত বিয়াখন বহুত কষ্ট কৰে আৰু দিনটো আমাৰ কোনো ৰেষ্ট নাই দাদা ফটো মাৰক দাদা ফটো মাৰক দাদা ফটো মাৰক তুমি ইমানখন কষ্ট কৰাৰ পিছত পইচা সুধিলে বিভিন্ন ধৰণৰ মানে কথা কয় মানুহ হা সেইসকল মানুহক কৈছোঁ অকাত নহ'লে ফটোখন নামাতিবা